हेलो फ्रेंड्स मोर यूट्यूब चैनल रूपाली ड्रेस डिजाइन्सলৈ আপোনালোকক স্বাগতম জনাইছো। মই আজি 36 চেষ্টৰ এটা নতুন ডিজাইনৰ ব্লাউজৰ কাটিং দেখাম। ইয়াৰ লেন্থ লৈছো মই 14.5 ইঞ্চ। এটো ৰেডি হৈ যাব 13.5 ত। এটো ডিপ নেকত বনাম মই, গতিকে ইয়াৰ শোল্ডাৰ লৈছো 5.25। কাপোৰটো মই প্ৰথমতে দুভাজ কৰি লৈছিলোঁ। এতিয়া বন্ধ সাইডৰ পৰা মই জুখি গৈছো এনেকৈ। এতিয়া বাহু আৰ্ম হোলৰ বাবে লৈছো 5.5। এফালে চেষ্টৰ 36ৰ 4/1 9 আৰু 1.5 ইঞ্চি মাৰ্জিনৰ কাৰণে। এফালে ৱেষ্ট 32ৰ 4/1 8 1 ইঞ্চি ডাৰ্টৰ কাৰণে আৰু 1.5 ইঞ্চি মাৰ্জিনৰ কাৰণে এনেকৈ লৈছো। লৈ মই এনেকৈ চিন টানি সমান কৰি লৈছো। এতিয়া ডিঙিৰ কাৰণে জোখ লম। ডিঙিৰ কাৰণে মই লৈছো 2.25। অকণমান 2.25 তকৈ বেছি হৈছে, এইখিনি কমাই ল'ম মই। এতিয়া বেক ডিঙিটোৰ কাৰণে লৈছো লেন্থ 10.5। এফালৰ পৰা বন্ধ সাইডৰ ফালৰ পৰা মইতো সন্মুখৰ ফালে খোলা ব্লাউজ বনাইছো। তলৰ ফালৰ পৰা 2.5 লৈছো। লৈ এনেকৈ মই এতিয়া চিন টানি ল'ম। এতিয়া এইটো ডিপ নেকত বনোৱাৰ কাৰণে মই বাহুটো অলপ এনেকৈ বহাই ল'ব লাগিব। হাতটো আৰ্ম হোলটো বহাই লৈ মই এনেকৈ এতিয়া হাতৰ আকৃতি দিব লাগিব। এতিয়া মই ডিঙিটোৰ আকৃতি দিম। ডিঙিটো মই এনেকৈ পান শেপতে মোক লাগে, সেইকাৰণে পান শেপতে বনাইছো। আপোনালোকে বিচাৰিলে যিকোনো ডিঙি আঁকিব পাৰে। ডিঙিটো মই ভালকৈ ভাল হোৱালৈ আঁকি লৈছো। এতিয়া মই এইফালে ডাৰ্টৰ কাৰণে জুখি ল'ম। এইখিনিৰ পৰা এইখিনিলৈকে আধা ল'ম। ইয়াৰ আধা ওলাইছে 4.5। গতিকে 4.5ত মই এনেকৈ চিন দি ল'ম। দুঠাইত দি ল'ম, এনেকৈ দিলে সমান হ'ব চিনডাল। এতিয়া ইয়াৰ লেন্থও লৈছো 4.5 এনেকৈ। তাৰপিছত এনেকৈ তলৰ ফালৰ পৰা হাফ ইঞ্চি দুই ফালৰ পৰা এইটো 1 ইঞ্চি ডাৰ্ট হৈ যাব। আৰু এনেকৈ আস্তানি ল'ম। একেটা আছে তলৰ ফালেও একে ধৰণে মই বহাই ল'ম। মই ভালকৈ একে ঠাইতে বহিবৰ কাৰণে এনেকৈ কেঁচি দিয়ে মই দাগ দি ল'ম। এতিয়া মই ডিঙিটো আগৰ ফালে অকণমান ডাউন কৰিম 0.2 মান। এতিয়া সেই চিন মতে মই কাটি ল'ম। এইটো বেক পাৰ্ট হয়। এইখিনি এটা কাটো লগাই লৈছো। এতিয়া সন্মুখৰ সাইডটো বনাব লাগিব। তাৰ বাবে মই এনেকৈ আস্তানি সমান কৰি ল'ম কাপোৰটো। এতিয়া সন্মুখৰ সাইডটোৰ কাৰণে আধা ইঞ্চি মান কাপোৰ বেছিকৈ লাগে, সেইকাৰণে মই এনেকৈ আধা ইঞ্চি দূৰত্বত আকৌ চিন দি লৈছো এনেকৈ। তাৰপিছত এইটো সন্মুখৰ ফালে ফলা হ'ব, মানে সন্মুখৰ ফালে হুক থাকিব, সেইকাৰণে এফালেও হুকৰ কাৰণে আধা ইঞ্চি মান কাপোৰ লাগিব। সেইকাৰণে আধা ইঞ্চিত মই এডাল চিন দি লৈছো এনেকৈ। সেই দুডাল চিনৰ ওপৰত মই এতিয়া এনেকৈ বহাই দিম।
বেক পাৰ্টটো এতিয়া মই একে ধৰণে আঁকি ল'ম বেক পাৰ্টটো যেনেকৈ আছে তেনেকৈ আঁকি ল'ম এতিয়া বেক পাৰ্টটো উঠাই দিম এনেকৈ এতিয়া ফ্ৰণ্ট ডিঙিটো বনাই ল'ম ইয়াৰ কাৰণে লেন্থ লৈছোঁ মই 7 ইঞ্চ এফালৰ পৰা 2.5 আৰু এনেকৈ আস্তানি সমান কৰিছোঁ ইয়াতো মই আগফালেও মই পান চেপে দিম এনেকৈ তাৰপিছত এতিয়া মই এইটো প্ৰিন্সেছ কাটত বনাম সেইকাৰণে এনেকৈ বাষ্ট পইণ্টটো উলিয়াই ল'ব লাগিব 10.5 হয় ওপৰৰ ফালৰ পৰা জোখোতে এইফালৰ পৰা 3.5 লৈছোঁ এনেকৈ তাৰপিছত 1.5 লৈছোঁ তাৰপিছত তলৰ চিনডালৰ পৰা এনেকৈ 2 ইঞ্চ লৈছোঁ 2 ইঞ্চ তাৰপিছত এইফালৰ পৰা লৈছোঁ 3.75 এতিয়া এডাল আস্তানি এনেকৈ ল'ম এফালে মই আকৌ আৰ্ম হোলটো আঁকি ল'ম এনেকৈ তাৰপিছত এতিয়া মই প্ৰিন্সেছ পাৰ্টৰ কাৰণে এনেকৈ মই ড্ৰ কৰিম আঁকিম এনেকৈ প্ৰিন্সেছ কাটৰ কাৰণে ইয়াৰ আকৃতিটো মই আঁকি ল'ম এনেকৈ এইটো ভালকৈ আঁকিব লাগিব তেতিয়াহে ইয়াৰ শ্বেপটো ভাল হ'ব এতিয়া এইফালে আধা ইঞ্চিখিনি মই উলিয়াই দিব লাগিব এক্সট্ৰাখিনি এতিয়া এইফালৰ পৰা 1.5 ইঞ্চি কাপোৰ লাগিব বেছিকৈ এইফালৰ পৰা 1 ইঞ্চি লাগিব এনেকৈ আস্তানি দিম আৰু সেই আচমতে কাটি ল'ম এনেকৈ এতিয়া মই এইটো সন্মুখৰ ফালে অলপ যে ৰাউণ্ড কৰিব লাগে বেছিকৈ সেইখিনি এতিয়া নেকাটো মই এনেহে আঁকি দেখাইছোঁ পিছত যেতিয়া প্ৰিন্সেছ পাৰ্টটো জইন কৰিম তেতিয়া আগা পিছা হৈ যায় তেতিয়া তাৰপিছত জুখি পেলাই আধা ইঞ্চিমান কাটি দিলেই হৈ যায় এতিয়া এইফালৰ জইনটো কাটি ল'ব লাগিব খুলি ল'ব লাগিব লাইনিঙত কটা হৈ গ'ল এতিয়া এইটো আচল কাপোৰটো হয় মেইন কাপোৰটো ইয়াৰ ওপৰতে লাইনিংখিনি এনেকৈ দি লৈ এইটো মই এনেকৈ দুটা ভাঁজ কৰি লৈছোঁ যিমানখিনি প্ৰয়োজন সিমানখিনি কৰি লৈছোঁ লৈ মই এনেকৈ লাইনিঙৰ পিচকেইটা বহাই দিছোঁ ওপৰত এনেকৈ জোখত হোৱাকৈ বহাই লৈছোঁ লৈ এতিয়া সেই লাইনিঙৰ ওপৰত কাটি ল'ব লাগিব মেইন কাপোৰটো মই বন্ধ চাইডৰ ফালে বন্ধ চাইড এনেকৈ মিলাই লৈছোঁ লৈ কাটিছোঁ ডিঙিটো মই পিছত কাটিম পিছফালৰ ডিঙিটো এতিয়া মই বাকীকেইটা পিছো কাটি ল'ম এনেকৈ এতিয়া এই পিচটো এনেকৈ কাটি ল'ম মই আচল কাপোৰটো মেইন কাপোৰটো অলপ অলপ বহাই কাটিছোঁ তেতিয়া লাইনিং পিচটো জইন কৰাত সহজ হয়
এতিয়া মই পিছফালৰ ডিঙিটো কাটি ল'ম। এইটো মই আচল মেইন কাপোৰটো আৰু লাইনিঙৰ কাপোৰটো একেলগে সমান কৰি লৈছোঁ এনেকৈ। মই এতিয়া দুইটা ডিঙি একেলগে কাটি দিম এনেকৈ। এই পিচটো ৰেডি হৈ গ'ল। এতিয়া মই এই পটিটো যিহেতু মই হাত নলওঁ, এতিয়া মই পটিটো কাটি ল'ম, পিছত ডিজাইন কৰিম। তাৰপিছত মই ফ্ৰিলৰ কাৰণে দুটা দীঘল পটি লাগিব, সেই দুটা পটিও মই জোখ দিছোঁ, সেইমতে কাটি ল'ম। এইটো তেতিয়া মোৰ এই ব্লাউজটোৰ কাটিং হৈ যাব। তাৰপিছত ষ্টিচিং ভিডিঅ'টো মই পিছত বেলেগকৈ দিম, সেইটো আপোনালোকে চাব পাৰিব। সেইটো লিংক মই দি দিম, নহ'লে মোৰ এই চেনেলত চালেই পাই যাব।